বিজুৱে মোক অলপ দিলে শেৱালি ফুল এয়া আনিলোঁ শেৱালি এইখিনি ধুই পেলাই থৈছোঁ আজি শেৱালি ফুল আৰু মাছেদি বনাম এইটো মাছৰ মাথা আনিছিলোঁ এইখিনি মই ভাজি লওঁ আৰু শেৱালি ফুলখিনি মই ভালকৈ বাছি পেলাই এয়া ধুই থৈছোঁ এইখিনি দেখাম বাৰু এইখিনি আগতে মই ফ্ৰাই কৰি লওঁ মাছৰ মাথাখিনি মোৰ ভাজি হৈছে আৰু এতিয়া মই পেনখন গৰম হ'ব দিছোঁ আৰু তাতে মই শুকান জলকীয়া দুটামান দি দিছোঁ অলপ মিঠাতেল দিছোঁ বেছি মিঠাতেল নালাগে এইটোত কাৰণ মই মাছটো ভাজিয়ে লৈছোঁ আৰু ইয়াতে দি দিম মই অকণমান নহৰু অকল নহৰু পিচি থৈছিলোঁ অকণমান নহৰু দি দিম তাতে দিম অকণমান হালধি মই খাৰ নিদিওঁ যিহেতু শুকান ফুল নহয় গতিকে মই হালধিকণ দিব পাৰিম হালধি দিলোঁ আৰু অকণমান আন্দাজমতে নিমখ দিছোঁ ভাজি লৈছোঁ ভালকৈ কিছুমানে জলকীয়া নাখালে জলকীয়া দিবও নালাগে বা নহৰু নিদিলে অকণমান খালি এয়া পাঁচফোৰণ অকণ দিলেও হৈ যায় আৰু মই এয়া দেখিছেনে পিচি থৈছিলোঁ এয়া শেৱালি ফুলকেইটা দি দিছোঁ একদম ফ্ৰেছ গতিকে বেছি টাইম নালাগে জহি যাব নিজে নিজে অকণমান মই ঢাকনাখন দি দিছোঁ অকণমান লৰাই দিওঁ কেনেকুৱা হৈছে এয়া শেৱালি ফুলৰ অকণমান তিতিকি ভাৱ এটা আহে ল'ৰা ছোৱালীক খুৱাব লাগে এনেই ল'ৰা ছোৱালীয়ে নাখায় এনেকৈ মাছৰ জোল বনাই দিলে তেওঁলোকে খায় মোৰ আকৌ আজি মাছৰ পিচ নহয় মই মাছৰ মাথা এটাহে আনিলোঁ গতিকে সেইটো দিয়ে মই খাম অকণমান সিজি লওঁ আৰু ইয়াতে মই এইফালে মই পানীখিনি বহাই দিছোঁ আৰু ইয়াতে মই এতিয়া মাছৰ মাথা সেইখিনি দি দিম মাথাটো ভালকৈ ভাজিয়ে থৈছোঁ গতিকে ইমান দিগদাৰ নহ'ব অকণমান ঢাকনাখন মাৰি দিছোঁ বহুত সোনকালে হৈ যায় ফুলটো যদি শুকুৱাই থৈ দিব পাৰে মাছৰ জোল অকণ বনাবলৈ চিন্তাই কৰিব নালাগে পটককৈ হয় এইখিনি হৈ গৈছে ভাজাটো ভাত খালে এতিয়া মই ইয়াতে এয়া গৰম কৰি থৈছিলোঁ পানী এয়া দি দিম গৰম পানীটো ঠাণ্ডা পানী দিলেও কথা নাই মই যিহেতু মাছৰ মাথাটো দিছোঁ পিচ দিলে ইমানখিনি পানী দিব নালাগে মাছৰ পিচ যদি হয় মাথাটোৰ কাৰণে অকণমান লাগিব মানে মাথাটো ভাঙিব লাগিব ন অলপ অলপ তেতিয়া খাই পেলাই বেছি ভাল লাগিব এতিয়া মই দি দিছোঁ ঢাকনাখন উতলি থাকিব 5 মিনিটমান এই তৰকাৰীকণ ৰেডি হৈ গ'ল এয়া মই এতিয়া কাঢ়ি লৈছোঁ খাবৰ কাৰণে দেখাই আছোঁ শেৱালি ফুল আৰু মাছৰ মাথা দি বনোৱা তৰকাৰীটো ৰেডি হৈ গ'ল বহুত ভাল লাগিলে এনেকৈ আপোনালোকে বনাই খাব মই এতিয়া ভাতৰ লগতে খাম এইটো বেছি জোল কৰিব নালাগে অলপ থুপথুপীয়া হ'লে বেছি ভাল লাগে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ